কবিতাটির শিরোনাম পুয়ার বেলি। কবি আলতাব হোসেন, পাঠ সালমা ইয়াসমিন বৰভূঞা। পুৱাৰ বেলিটি মোহনা নদীৰ বুকুৱেদি হাঁহি হাঁহি উঠে। পানীৰ তলত ৰঙা বেলিটোৰ ঝকমক কৰি থকা দেখি নদীখনে মিচিকিয়া হাঁহি মাৰে। তেজৰঙা বেলিটি পুৱাতে ওলাই এই ধৰণিত থাকে পোহৰ বিলাই। আবেলি পৰত ৰঙা বেলিটোৱে এই ধৰণিৰ পৰা কান্দি কান্দি লয় বিদায়। আন্ধাৰ ৰাতিৰ পিছত পুৱা হওঁতে বেলিটোৱে কৰি যায় তাৰ কাম। ৰঙা বেলিটোৰ পোহৰ পাই আমিহে কৰিব পৰা নাই আমাৰ কাম। তোমাৰ মিচিকিয়া হাঁহি দেখি মই যে হ'লো তোমাৰ প্ৰেমৰ আকুল, তুমি দিবানে? মোৰ এই গোটেই দেহাত প্ৰেমৰ বতাহ সিঁচি মই হৈ পৰিম তোমাৰ প্ৰেমত ব্যাকুল। ধন্যবাদ।